নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰথমে আপুনি আৰু আপোনাৰ পৰিয়াললৈ আমি শুভেচ্ছা জ্ঞাপন কৰিলোঁ। তাৰপিছত আজিৰ আমাৰ ভিডিঅ'ৰ টপিকটো আপোনালোকে থাম্বনেইলত দেখি নিশ্চয় বুজি পাইছে। আজিৰ আমাৰ ভিডিঅ'ৰ টপিক হ'ল আমি মোবাইলত কেনেকৈ ফটো বনাব পাৰোঁ। তো আজি আমি আপোনালোকক যিটো মোবাইলৰ স্ক্ৰীন ৰেকৰ্ড দেখুৱাম সেইটো হ'ল অনলাইনৰ যোগেদি আমি কেনেকৈ আমাৰ ফটো এডিট কৰিব পাৰোঁ, যিকোনো ধৰণৰ ফটো এডিট কৰিব পাৰোঁ। মানে এনেকুৱা আপোনালোকক আজি আমি দেখুৱাম যে হয়তো আপুনি মানে এটা ৰাস্তাৰ কাষত ফটো এটা উঠিলে, কিন্তু আপুনি সেই ফটোটো মানে তাজমহলৰ সন্মুখত এনেকৈ মানে বহুৱাব পাৰিব, মানে কোনেও গম নাপাব আপুনি ফটোটো এডিট কৰিছে। আকৌ আপুনি মানে এনেকৈ মানে যিকোনো ধৰণৰ ফটো মানে আপুনি আমাৰ এই প্ৰচেছৰ দ্বাৰা বনাব পাৰিব। পাছপোৰ্ট সাইজ ফটো আপোনালোকে বনাব পাৰিব। মুঠতে মানে যিকোনো ধৰণৰ ফটো আপোনালোকে আমাৰ এই পদ্ধতিৰ দ্বাৰা বনাব পাৰিব। তো ফ্ৰেণ্ড, আমি মানে আমাৰ স্ক্ৰীন ৰেকৰ্ডটো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকক সকলোকে মানে অনুৰোধ কৰোঁ, আপোনালোকে যিসকলে এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই সিহঁতক আমি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ কাৰণে আহ্বান জনালোঁ। লগতে যিটো ঘণ্টি আইকন আছে তাত ক্লিক কৰাৰ কাৰণে আমি আপোনালোকক আহ্বান কৰিলোঁ, যাতে আমি যেতিয়াই মানে নতুন নতুন ভিডিঅ' আপলোড কৰোঁ তেতিয়াই আপোনালোকে নটিফিকেশ্যন পায় আৰু ভিডিঅ'টো সোনকালে চাব পাৰে। তো আহক আমি এতিয়া স্ক্ৰীন ৰেকৰ্ডটো ষ্টাৰ্ট কৰিম। প্ৰথমে আপোনালোকে মোবাইলৰ যিটো ডাটা কানেকশ্যন আছে সেই ডাটা কানেকশ্যনটো অন কৰি দিব। অন কৰি দিয়াৰ পিছত যিকোনো ব্ৰাউজাৰ এটা খুলিব, বিশেষকৈ আপোনালোকে গুগল ক্ৰম ব্ৰাউজাৰটো খুলিব। ব্ৰাউজাৰ খোলাৰ পিছত ইয়াৰ এড্ৰেছ বাৰত টাইপ কৰিব www.remobg। চাওক, ইয়াতে আপোনালোকে টাইপ কৰিব www.remobg। টাইপ কৰি গো বটনত ক্লিক কৰিব। গো বটনত ক্লিক কৰাৰ পিছত চাওক এনেকুৱা এটা ইণ্টাৰফেচ খুলি আহিব। কেনেকৈ কৰিব লাগে নালাগে সকলোবিলাক ইয়াতে দিয়াই আছে, আমি আপোনালোকক নিজে দেখাই দি আছোঁ। ইয়াতে লিখা আছে কি ৰেমভ ইমেজ বেকগ্ৰাউণ্ড। এইটো একচুৱেলি যিটো আপোনাৰ পিছৰ বেকগ্ৰাউণ্ড সেই বেকগ্ৰাউণ্ড চেঞ্জ হয়, কিন্তু ইয়াতে আমি ডাইৰেক্টলি ফটোটো বনাব পাৰোঁ। জাষ্ট কি দিছে ইয়াতে 5 ছেকেণ্ডত উইদাউট এ ছিংগল ক্লিক। তো আপোনালোকে যদি কোনো ধৰণৰ ফটো নেটৰ পৰা ডাউনলোড কৰিছে বা নেটত পঠাইছে তেন্তে ইয়াতে ডাইৰেক্ট আপোনালোকে তাৰ URL-টো ইয়াতে পেষ্ট কৰি দিব পাৰে। আৰু যদি কোনো ফটো আপোনাৰ আগতেই তোলা আছে তেন্তে চিলেক্ট এ ফটো ইয়াতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপুনি যদি ডাইৰেক্টলি ফটোটো ল'ব বিচাৰে তেন্তে ইয়াতে ক্লিক কৰিব। আৰু যদি আপোনাৰ অলৰেডি ফটো উঠাই আছে তেন্তে আপোনালোকে সেই ফটোটো সিলেক্ট কৰিব। চাওক আমি এইটো সিলেক্ট কৰিলোঁ। সিলেক্ট কৰাৰ পিছত ইয়াতে ডান কৰিলোঁ। ডান কৰাৰ পিছত এইটো অটোমেটিক্যালি বেকগ্ৰাউণ্ড ৰিমুভ হ'বলৈ ষ্টাৰ্ট কৰিব। চাওক ইয়াতে আমাৰ 100% বেকগ্ৰাউণ্ড ৰিমুভ হৈ গৈছে। এতিয়া চাওক অৰিজিনাল ইমেজ যিটো আছে, অৰিজিনাল ইমেজৰ ফটোটো দি আছে। আৰু এইটো কি বেকগ্ৰাউণ্ড যিটো ইমেজ আছে, বেকগ্ৰাউণ্ড ইমেজ এইটো ৰিমুভ হোৱাৰ পিছত এইটো আমাৰ ফটো আহিছে। তো চাওক এতিয়া মানে ইয়াতে মানে বগা আকৌ কলা কলা হৈ আছে, মানে কিবা হৈ আছে কালাৰ, এইটো আমাক চেঞ্জ কৰিব লাগে। তো আমি কি কৰিম, ইয়াতে এই এডিট বটনত ক্লিক কৰিম। এডিট বটনত ক্লিক কৰাৰ পিছত চাওক আমাক এনেকুৱা এটা ইণ্টাৰফেচ খুলি আহিলে। ইয়াৰ পৰাও আমি যদি মানে কোনোবা ঠাইত অলপ যদি কিবা ৰৈ যায় ৰিমুভ নহয় তেন্তে আমি ইৰাছত ক্লিক কৰি এইটো ৰিমুভ কৰিব পাৰিম। তো এতিয়া আমাৰ বেকগ্ৰাউণ্ডৰ যিটো মানে কালাৰ আছে এইটো চেঞ্জ কৰিব লাগে, তাৰ কাৰণে আমি কালাৰত ক্লিক কৰিম। ক্লিক কৰাৰ পিছত আমাৰ মানে যিটো ইচ্ছা সেইটো কালাৰ আমি সিলেক্ট কৰিম। আপোনালোকে ইয়াৰ পৰা মানে আপোনাৰ যিটো পছন্দ হয় আপোনালোকে সেইটো বাছনি কৰি ল'ব। চাওক আমি এইটো সিলেক্ট কৰিলোঁ। কালাৰ সিলেক্ট কৰাৰ পিছত তাৰপিছত আপোনালোকে অ'কে বটনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে সেভ কৰি দিব। অলৰেডি আমাৰ কি ইমেজ ডাউনলোড হৈ গৈছে। চাওক এইটো আমাৰ অলৰেডি ফটো হৈ গ'ল। আৰু অলপ কাম আছে, আমি এইটো আপোনালোকক দেখুৱাই আছোঁ। এতিয়া আমি কি
ফটোত যাম, ফটোত যোৱাৰ পিছত এলবামত যাম, যোৱাৰ পিছত ডাউনলোডত আমি আমাৰ ফটোটো দেখা পাই আছোঁ। জাষ্ট ইয়াতে আমি এডিট অপশ্যনত ক্লিক কৰি এইটো অলপ ক্ৰপ কৰি ল'ম। চাওক ক্ৰপ কৰিলোঁ, হৈ গ'ল আমাৰ ফটো। এতিয়া কথা হ'ল যদি কিবা তাজমহল বা কিবা এটা নতুন মানে সুন্দৰ প্লেছত আমাৰ ফটোটো মানে আমি এঠাইৰ পৰা চেঞ্জ কৰি হয়তো আমি ৰাস্তাৰ কাষত এটা ফটো উঠিছোঁ বা কোনো এটা দোকানৰ সন্মুখত এটা ফটো উঠিছোঁ, সেইটো আমি চেঞ্জ কৰি তাজমহলৰ সন্মুখত আমি থিয় হৈ থাকিম, এনেকুৱাকৈ ফটো দিম, তেন্তে আমি কি কৰিম? চাওক চেম প্ৰচেছত আপোনালোকে কি কৰিব, ইয়াতে চিলেক্ট ফটো কৰিব। চিলেক্ট ফটো কৰাৰ পিছত আপোনালোকে ফটোটো চিলেক্ট কৰিব। চাওক ইয়াতে এটা ফটো আছে, আমি এইটো চিলেক্ট কৰিলোঁ। ফটোটো চিলেক্ট কৰাৰ পিছত মানে আগৰ নিচিনাকৈ এইটো মানে আপুনি কি হ'ব, যিটো বেকগ্ৰাউণ্ড আছে সেই বেকগ্ৰাউণ্ডটো ৰিমুভ হ'বলৈ ওলাব। চাওক বেকগ্ৰাউণ্ডটো ৰিমুভ হৈ আছে। 90-100% হৈ গ'ল আমাৰ। এতিয়া আমাৰ মানে অৰিজিনেল ফটো আৰু বেকগ্ৰাউণ্ড চেঞ্জ হোৱাৰ পিছত যিটো ফটো আছে সেইটো আমাক দুটাই শ্ব' কৰাব। তো চাওক আমাৰ যিটো অৰিজিনেল ইমেজ আছিল সেই অৰিজিনেল ইমেজটো হ'ল এইটো, আৰু বেকগ্ৰাউণ্ড চেঞ্জ হোৱাৰ পিছত ইমেজ যিটো সেইটো হ'ল এইটো। এতিয়া আমি কি কোনো ধৰণৰ বেকগ্ৰাউণ্ডত কালাৰ নিদিম, ডাইৰেক্টলি এইটো ডাউনলোড কৰিম। ডাউনলোড হৈ গ'ল, ইয়াতে অ'পেন কৰিব। অ'পেন কৰাৰ পিছত চাওক আমি কিন্তু বেকগ্ৰাউণ্ডত কোনো ধৰণৰ কালাৰ চিলেক্ট কৰা নাই, তথাপিও ইয়াতে অটোমেটিকেলি ব্লেক কালাৰ চিলেক্ট হৈ আছে। তো এইটো কোনো মেটাৰ নহয়। এতিয়া আমি কি কৰিম, এইটো হোম বটনত যাম। যোৱাৰ পিছত যিকোনো আমাৰ এটা ইমেজ বনাব পৰা বা ফটো বনাব পৰা যিকোনো এটা আমি ছফ্টৱেৰ অ'পেন কৰিম। আমি ইউটিউবত যিটো থাম্বনেইল মেকাৰ আছে, আমি নিজে থাম্বনেইল বনাই থাকোঁ, সেইটো আমি অ'পেন কৰিলোঁ। অ'পেন কৰাৰ পিছত ইয়াতে ক্ৰিয়েট থাম্বনেইলত আমি ক্লিক কৰিলোঁ। তাৰপিছত ইয়াতে আমি চাইজ চিলেক্ট কৰিলোঁ। চিলেক্ট কৰাৰ পিছত এনেকুৱা আমাৰ মানে ইণ্টাৰফেচ খুলি আহিব। খুলি অহাৰ পিছত চাওক ইয়াতে মানে কি ইমেজ আমি এটা ইয়াৰ পৰা চিলেক্ট কৰিম। তো আমি ডাউনলোড অপশ্যনত যাম, তাজমহল এটাই চিলেক্ট কৰিলোঁ। এইটো তাজমহল আমি চিলেক্ট কৰিলোঁ। আপোনালোকে সকলো সময়ত কি এই ফটোবিলাক মানে একেবাৰে চকচকীয়া ধৰণৰ স্পষ্ট ধৰণৰ ফটো ল'বলৈ চেষ্টা কৰিব। আমি জাষ্ট আপোনালোকক দেখুৱাৰ কাৰণে এইটো ডাউনলোড কৰিছোঁ, যদিও সিমান মানে ক্লিয়াৰ নহয় ফটোটো। তো এয়া হ'ল তাজমহলৰ ফটো, ইয়াতে মাৰিলোঁ। অনাৰ পিছত ইয়াতে যিকোনো এটা ঠাইত ক্লিক কৰিব, সেইটো গুচি গ'ল। তাৰপিছত আমি আকৌ ইমেজ ক্লিক কৰিলোঁ। তাৰপিছত ইউজ গেলাৰী, ফটো, ডাউনলোড ফটো, এইটো অলপ সৰু কৰি ল'ম। অলপ সৰু কৰি ল'ব আপোনালোকে এইটো। তাৰপিছত ইয়াতে যে ৰাইট ক্লিক আছে, ৰাইট চিন আছে, ইয়াতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত চাওক ইয়াতে আপোনালোকে বহাই দিব, বা ইয়াতে আপোনালোকে বহাই দিব। আপোনালোকৰ যদি কিবা ধৰণৰ কিবা মানে ফটো বনোৱাত অসুবিধা হয়, তেন্তে আমাক কমেণ্ট কৰি জনাব পাৰে, আমি নিশ্চয় আপোনালোকক সহায় কৰিম। আৰু আমি যিকোনো ধৰণৰ কমেণ্টৰ উত্তৰ দি থাকোঁ, আপোনালোকে কমেণ্ট কৰিলে নিশ্চয় পাব। তো চাওক ইয়াতে আমাৰ তাজমহলৰ কাষত ফটোটো বহি গ'ল। এতিয়া আমি ইয়াতে ক্লিক কৰিম। চাওক এতিয়া মানে আমি কোনটো ছফ্টৱেৰেৰে কোনটো ছফ্টৱেৰেৰে বা মোবাইলৰ এপেৰে আমি এনেকুৱা মানে ধৰণৰ ফটোটো আনি ডাইৰেক্টলি মানে তাজমহল বা কিবা কুতুব মিনাৰ বা যিকোনো মানে ফেমাছ যিটো বস্তু আছে সেইবিলাকৰ কাষত বহাই দিব পাৰোঁ। তাৰ কাৰণে আপোনালোকে পিক্সেল আৰ্ট বা থাম্বনেইল
মেকাৰ এইটো ডাউনলোড কৰিব পাৰে। আপোনালোকে জাষ্ট যেটো কি আছে গুগল প্লে ষ্টৰত গৈ আপোনালোকে ইয়াত সাৰ্চ কৰিব। ইয়াতে আপোনালোকে সাৰ্চ কৰিব থাম্বলাইন মেকাৰ বুলি সাৰ্চ কৰিব। সাৰ্চ কৰাৰ লগে লগে চাওক ইয়াতে কিমান আছে, আপোনালোকে যিকোনো এটা ডাউনলোড কৰিলেই হ'ল। তো এনেকৈ আপোনালোকে পাসপোর্ট সাইজ ফটো বা যিকোনো ধৰণৰ ফটো আপোনালোকে ইয়াৰ পৰাই বনাব পাৰে। তো পৰৱৰ্তী সময়ত আমি আপোনালোকক অফলাইনত কেনেকৈ আমি ফটো বনাব পাৰোঁ সেইটো আপোনালোকক আমি দেখুৱাই দিম। তো যদি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিছে তেন্তে ভাল কথা, আপোনালোকক অশেষ ধন্যবাদ। আৰু যদি আমাৰ চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেন্তে আমাৰ চেনেলটো এতিয়াই সাবস্ক্ৰাইব কৰিব, লগতে যিটো বেল আইকন আছে সেইটো বজাই দিব, যাতে আমি যিকোনো ধৰণৰ নতুন নতুন ভিডিঅ' আপলোড কৰাৰ লগে লগে আমাৰ নটিফিকেশ্যনবিলাক আপোনালোকে পাই যায় আৰু ভিডিঅ'বিলাক চাব পাৰে। আমি এই ধৰণৰ হেল্পফুল ভিডিঅ' আপোনালোকক লাইফ টাইম দি থাকিম। থেংক ইউ, বাই।